আগে ভৈলা ব্রহ্মা পাছে ভৈলা বিতর্কত মাজুলী মিউজিক ফেস্টিভেল আয়োজকৰ বিৰুদ্ধে মাননি নিদিয়াৰ অভিযোগ। এইবাৰ বিতৰ্কৰ আৱৰ্তত মাজুলীত 2019 চনৰ পৰা অনুষ্ঠিত হৈ অহা মাজুলী মিউজিক ফেষ্টিভেল আয়োজক সমিতিৰ বিৰুদ্ধে মাননি আদায় নিদিয়াৰ অভিযোগ তুলি ছচিয়েল মিডিয়াত বিষুদগাৰ কণ্ঠশিল্পী নীলোৎপল বৰাৰ জন্ম লগ্নৰে পৰা অনুষ্ঠানটোৰ সৈতে জড়িত হৈ থকা নীলোৎপল বৰাই 2022 বৰ্ষৰ মাননি নোপোৱাৰ অভিযোগ তুলিলে ছচিয়েল মিডিয়াত। সমান্তৰালকৈ আন শিল্পীকো মাননি নিদিয়াৰ অভিযোগ কণ্ঠশিল্পী নীলোৎপল বৰাৰ। মাজুলী মিউজিক ফেষ্টিভেলটোৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে যিমান কেইবছৰ হৈছে মেক্সিমাম আৰ্টিষ্টকে পেমেণ্ট নিদিয়াৰ এটা চলি আহিছে পন্থা এটা। আৰু মই মাজুলীত সকলোৱে জানে যে মই মাজুলীত গীত পৰিৱেশন কৰিলে মই পইচা নলওঁ। মাজুলী মিউজিক ফেষ্টিভেলত গীত পৰিৱেশন কৰিবৰ বাবে গৈছিলো আৰু গীত পৰিৱেশন কৰিবলৈ যাওঁতে মই আগতে কৈছো যে মোক পইচা নালাগে, কিন্তু যিখিনি যাতায়াতৰ খৰচ আৰু মোৰ লগত বজোৱা আমাৰ বেণ্ডটোৰ যিকেইজন মেম্বাৰ সেই শিল্পীসকলক কিন্তু পেমেণ্ট কৰিব লাগিব, তেওঁলোকৰ ফিজটো দিব লাগিব আৰু সেইটো এটা ন্যূনতম ফিজৰ কথাহে কৈছিলো। ইফালে নীলোৎপল বৰাৰ ভাষ্যৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মাজুলী মিউজিক ফেষ্টিভেলৰ আয়োজক মুকুল ডলেই। মিউজিক ফেষ্টিভেলৰ লগত আৰম্ভণিৰ পৰাই জড়িত হৈ থকা নীলোৎপলৰ মন্তব্যক লৈ আশ্চৰ্য প্ৰকাশ কৰিছে উদ্যোক্তাগৰাকীয়ে। আগন্তুক 2023 বৰ্ষৰ উৎসৱটি কেনেদৰে উদযাপন কৰা হ'ব, কোন কোন অতিথি শিল্পীক নিমন্ত্ৰণ কৰা হ'ব আদিক লৈ নীলোৎপলৰ সৈতে আলোচনা হৈ থকাৰ সময়তেই সোমবাৰে নিশা এঘণ্টাৰ ভিতৰতেই প্ৰাপ্য মাননি দিবলৈ বাৰ্তা প্ৰেৰণ কৰাত আশ্চৰ্য প্ৰকাশ কৰিছে মুকুল ডলেই। আমাৰ নীলোৎপলে যোনখিনি কথা কৈছে যে এনেকুৱা একো আমাৰ এটা আণ্ডাৰষ্টেণ্ডিং নাছিলে যে ইমান টকা দিব লাগে বা এনেকুৱা বুলি। ফ্লাইট টিকেট লাগে বুলি কৈছিলে, ফ্লাইট টিকেট দিছোঁ আৰু যিমান ট্ৰেভেলিং গাড়ী লাগিছিলে আমি গাড়ী প্ৰভাইড কৰিছোঁ, ষ্টে প্ৰভাইড কৰিছোঁ, চবখিনি দিছিলোঁ। তাতে মিউজিচিয়ানবোৰক এটা কিবা এটা এমাউণ্ট দিব কৈছিলে, যোনখিনি এগ্ৰিড এমাউণ্ট কিমান দিবলগীয়া সেইটো নাছিলে, কিন্তু আমাৰ প্ৰব্লেমছখিনি চৰ্ট হ'লে দিয়া কথা আছিলে। কিন্তু 10টামান বজাত কিবা কৰিছিলে, মোক টেক্সট কৰিছিল যে এনেকুৱা ইমানটো টকা এনেকুৱা নিদিলে মই ফেচবুকত লাইভ কৰিম। উল্লেখ্য যে 2022 বৰ্ষত অনুষ্ঠিত ফেষ্টিভেলৰ পৰা উপাৰ্জন হোৱা টকা হৰলুকি হোৱাৰ বাবে বহু শিল্পীক মাননি প্ৰদান কৰাত পলম হোৱা বুলি স্বীকাৰ কৰিছে আয়োজকে। অৱশ্যে এই বিতৰ্কৰ পিছতে উদ্যোক্তাই শিল্পী নীলোৎপল বৰাক আদায় দিছে 70,000 টকা। তথাপিও আমি বস্তুখিনি দি দিলোঁ, তাক ৰিপেমেণ্ট কৰিলোঁ যিমান যি খুজিছিলে। অৱশ্যে এই বিতৰ্কৰ মাজতেই অহা 24 নৱেম্বৰৰ পৰা 26 নৱেম্বৰলৈ তিনিদিনীয়া কাৰ্যসূচীৰে মাজৰ দেউৰীত মাজুলী মিউজিক ফেষ্টিভেলৰ বৰ্ণাঢ্য আয়োজন চলিছে। মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকী, News18 অসম নৰ্থ ইষ্ট।